Namaskar. Bishesh Sangbad hoite studio moi Sushil Patowary. Chhatro chhatri gonit aru biggan ohomiyat poribone ingrajit poribo helo etia phikhon chorcha. Gonit biggan ingrajit porar somorthonot rajya sarkar ase aru ohomiyat porar somorthonot ase chhatro antha haitto ba itadi itadi aru buddhijibi hokole ekhetot motamot di ase. Sangbad madhyamot bikhoy dule phikhon chorcha chulise. খবর কাগজৰ বহু সম্পাদকে ইতিমধ্যে ইংৰাজী শিক্ষাদানৰ বিৰুদ্ধে সম্পাদকীয় লিখিছে আৰু বিভিন্ন ধৰণৰ কলম ওলাইছে সম্পাদকীয় পৃষ্ঠাত দল সংগঠন বুদ্ধিজীৱীৰ যদি মতামত চোৱা হয় তেতিয়া ভাবিব যে সমগ্ৰ অসমবাসীয়ে বিচাৰিছে যে সকলো লৰা ছোৱালীয়ে গণিত অসমীয়া প্ৰাথমিক পৰ্যায়ৰ পৰা বিশ্ববিদ্যালয় পৰ্যায়লৈ অসমীয়া হোৱাটোৱে বিচাৰিছে অৱশ্যে এই ধাৰণা কেৱল প্ৰচাৰ সৰ্বোচ্চ অৰ্থাৎ সংবাদ মাধ্যমৰ বিষয়টো প্ৰচাৰ হৈছে আৰু সেই কাৰণে সকলে ভাবিবলৈ বাধ্য হৈছে যে সকলো অসমীয়া বিচাৰিছে যে তেওঁলোকৰ লৰা ছোৱালী অতি সন্ততে অসমীয়া মাধ্যমত পঢ়ক কিন্তু যিসকল অভিভাৱকৰ সন্তান বিদ্যালয়ত নামভৰ্তি কৰাবলৈ ৰৈ আছে বা যিসকলে বিভিন্ন বিদ্যালয়ত ইতিমধ্যে নামভৰ্তি কৰাই দিলে তেওঁলোকৰ মন্তব্য কিন্তু কোনো লোৱা নাই তেখেতসকলে কিন্তু মূল মানুহ যে তেওঁলোকৰ অতি সন্ততিক অসমীয়া মাধ্যমত পঢ়াবনে ইংৰাজী মাধ্যমত পঢ়াব এই বিষয়ত তেওঁলোকেহে মতামত দিব পাৰিব যিসকল ছাত্ৰ-ছাত্ৰীয়ে প্ৰাথমিক শিক্ষা অসমীয়া মাধ্যমত পঢ়িছে আৰু পঢ়াৰ পিছত নাটক বা স্নাতকোত্তৰ পৰ্যায়ত আজি পৰ্যন্ত পঢ়ি আছে তেওঁলোকৰ মতামত কিন্তু কোনো লোৱা নাই প্ৰকৃতাৰ্থত বৰ্তমানৰ শিক্ষা ব্যৱস্থাত পঢ়ি থকা ছাত্ৰ-ছাত্ৰীৰ মনৰ কথাই আমি জানিব লাগে তেওঁলোকে কি বিচাৰিছে অসমীয়া মাধ্যমত শিক্ষা লৈ পিছৰ পৰ্যায়ত কিবা অসুবিধা পাইছে নে নাই সেই ছাত্ৰ-ছাত্ৰীসকলে ক'ব পাৰিব যদি পোৱা নাই তেতিয়াহ'লে মাতৃভাষাত সমস্ত শিক্ষা গ্ৰহণত কোনো সমস্যা নাই আৰু যদি অসুবিধা পাইছে তেতিয়াহ'লে ব্যৱস্থাটোত নিশ্চয়কৈ কাৰণ আছে আৰু সেই কাৰণ আমি আঁতৰাব লাগিব এতিয়াও যিসকল লোকে বা অনুষ্ঠানে গণিত আৰু বিজ্ঞান ইংৰাজী শিকাৰ ক্ষেত্ৰত বিৰোধিতা কৰি আহিছে সেই বিষয়টোৰ সন্দৰ্ভত মাত মাতিবলৈ তেওঁলোক উপযুক্ত হয়নে নহয় সেয়াও কিন্তু বিবেচনা কৰা দৰকাৰ ৰাজ্যৰ শীৰ্ষ ছাত্ৰ সংগঠনসমূহে বিষয়টোৰ বিৰোধিতা কৰিছে বিভিন্ন ছাত্ৰ সংগঠনে এই বিষয়টোৰ বিৰোধিতা কৰিছে সদৌখম ছাত্ৰ সন্থা আছে বড়ো ছাত্ৰ সন্থা আছে এইসকলে বিৰোধিতা কৰিছে যে মাতৃভাষাতেই শিক্ষা হ'ব লাগে এনেবোৰ সংস্থাৰ নেতাসকলে দাবী কৰে যে তেখেতসকলে ছাত্ৰসকলৰ প্ৰতিনিধি কিন্তু লক্ষণীয় বিষয় এই যে এনেবোৰ ছাত্ৰ সংস্থাৰে জড়িত গৰিষ্ঠ সংখ্যক ছাত্ৰ নেতা কোনো বিদ্যালয় মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ৰ নিয়মীয়া শিক্ষাৰ্থী নহয় হয়তো দুই এজন তাৰ নেতা আছে এতিয়াও নিয়মীয়া শিক্ষাৰ্থী কিন্তু গৰিষ্ঠ সংখ্যক বুলি মই কৈছোঁ যে গৰিষ্ঠ সংখ্যক তেনে ছাত্ৰ সংস্থাৰ নেতা নেত্ৰী কোনো কাৰণত তেওঁলোক নিয়মীয়া ছাত্ৰ ছাত্ৰী নহয় বহু নেতাই দুই তিনিটা দশক পূৰ্বে শ্ৰেণীকোঠাৰ পৰা আঁতৰি আহিছে এনে একাংশ ছাত্ৰ নেতাও আছে যিসকল বিবাহিত হয়তো তেওঁলোকৰ সন্তান কোনোবা বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ অৰ্থাৎ এয়া স্পষ্ট যে শ্ৰেণীকোঠাৰ নিয়মীয়া ছাত্ৰ ছাত্ৰীক প্ৰতিনিধিত্ব কৰিবলৈ সেইসকল নেতাই যোগ্যতা কাহানি বাই হেৰুৱাইছে আমি যদি চাওঁ সেইসমূহ ছাত্ৰ সংস্থাৰ যিসমূহ ছাত্ৰ নেতাই পূৰ্বতে সেই ছাত্ৰ সংস্থাসমূহক নেতৃত্ব দিছিল তেওঁলোকৰ সতি সন্তানসকল ক'ত পঢ়ি আছে এই ধৰক সদৌ অসম ছাত্ৰ সন্থাৰ একালৰ প্ৰাক্তন সভাপতি অতুল বৰা বৰ্তমানৰ মন্ত্ৰী সাধাৰণ সম্পাদক কেশৱ মহন্ত বৰ্তমানৰ তেওঁ মন্ত্ৰী এখেতসকলে সদৌ অসম ছাত্ৰ সন্থাক নেতৃত্ব দিছিল সেই নেতাসকলৰ ল'ৰা ছোৱালীয়ে এতিয়া কোন মাধ্যমত পঢ়া শুনা কৰিছে অসমীয়া মাধ্যমত কৰিছেনে ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি প্ৰফুল্ল কুমাৰ মহন্তৰ সন্তানে কোন মাধ্যমত পঢ়া শুনা কৰিলে তেওঁলোকে কিন্তু সদৌ অসম ছাত্ৰ সন্থাক নেতৃত্ব দি আহিছে যিসকল বিৰোধীয়ে চৰকাৰৰ নীতিক সমালোচনা কৰিছে তেওঁলোকৰ সন্তান কোন মাধ্যমত পঢ়িছে এই বিষয়বোৰ মন কৰিলে ওলাই পৰে সংস্থা বা দলসমূহৰ নেতাসমূহে চৰকাৰী নীতি সঁচা অৰ্থত বিৰোধিতা কৰিছে নে ৰাজনীতি কৰিছে এতিয়াও সংবাদ সংস্থাৰ ভূমিকালৈ যিসমূহ খবৰ কাকতে চৰকাৰৰ নীতিৰ বিৰোধিতা কৰি বাতৰি প্ৰকাশ কৰিছে বা সম্পাদকীয় ওলাইছে সেইসমূহ সংবাদপত্ৰৰ মালিক সম্পাদকৰ সতি সন্ততিসকলে ক'ত পঢ়িছে 90% খবৰ কাকতৰ মালিক সম্পাদকৰ সতি সন্ততিয়ে অসমীয়া মাধ্যম কাহানি বাইতাক কৰিছে কোনোবাই ইংৰাজী মাধ্যমৰ বিদ্যালয়ত পঢ়িছে কোনোবাই হয়তো অসমৰ বাহিৰত পঢ়িছে তেনে মালিক সম্পাদকৰ এনে সন্তানো আছে যিসকলে পিতৃ মাতৃৰ মালিকাধীন বা সম্পাদনাৰ সেই অসমীয়া খবৰ কাকতখন ভালদৰে পঢ়িব নোৱাৰে সাহিত্য সংস্থাসমূহৰ ক্ষেত্ৰতো একেই কথা খাতে যিহেতু সাহিত্য সভাৰ সভাপতি সম্পাদকসমূহ সাধাৰণতে জ্যেষ্ঠ ব্যক্তি হয় তেনে ক্ষেত্ৰত তেওঁলোকৰ ল'ৰা ছোৱালীয়ে আজিৰ তাৰিখত পঢ়ি থকা কথাটো নাখাতে কিন্তু তেওঁলোকৰ যিসমূহ নাতি নাতিনী আছে তেওঁলোকে কোন মাধ্যমত পঢ়া শুনা কৰিছে সেই বিষয়বোৰো আমি মন কৰিব লাগিব সেইসকলৰ নাতি নাতিনী কি মাধ্যমত পঢ়া শুনা কৰি আছে সেই কথাবোৰ দৃষ্টিগোচৰ কৰি সেইসকল নেতাৰ সেইসকল সাহিত্য সভাৰ নেতাৰ কথা আমি শুনিব লাগিবনে নালাগিব
সেই সিদ্ধান্ত আমি লব লাগিব নে বিরোধিতা কৰিব লাগে বাবে তেওঁলোকে বিরোধিতা কৰিছে তেনেলে ৰাজ্যৰ ভৱিষ্যত প্ৰজন্মৰ বাবে এই নীতি ভুল হ'ব মন্ত্রী পিজুষ হাজৰিকাই হেকটিয়া ভাবে এই নীতিক সমৰ্থন কৰি তেওঁ কৈছে যে কেৱল গাঁৱৰ লৰা ছোৱালী হে বা গাঁৱৰ দুখীয়া অভিভাৱকৰ সন্তানে হে অসমীয়া ভাষা ৰাখিব লাগিব নেকি বাকীবোৰ কি দায়িত্ব নাই নেকি নিশ্চয় ভাবিবলগীয়া কথা সদহম ছাত্ৰন্থাই বিষয়টোৰ গুৰুত্ব বুজি হেকটিয়া ভাবে শিক্ষক সকলৰ হৈতো আলোচনা কৰিছে কিন্তু মন কৰিবলগা বিষয় এই যে চৰকাৰী খণ্ডত কাম কৰা অসমীয়া যিসকল শিক্ষক আছে তেখেতসকলৰ সন্তান নাইবা নাতি নাতিনি কোন মাধ্যমত পঢ়ুৱাইছে বা পঢ়ুৱাই আছে গণিত বিজ্ঞান অসমীয়াত নে ইংৰাজীত পঢ়ুৱাব লাগে সেই বিষয়ে প্ৰথমতে মত ল'ব লাগে যিসকল ছাত্ৰ ছাত্ৰীয়ে অসমীয়াত পঢ়ি বিজ্ঞান শাখাত উচ্চতৰ মাধ্যমিক উত্তীৰ্ণ হ'ল বা অনুত্তীৰ্ণ হ'ল আৰু তাৰ পিছত যিসকলে উচ্চ শিক্ষাৰ বাবে স্নাতক স্নাতকোত্তৰ নাইবা অন্যান্য বিভাগত নামভৰ্তি কৰিলে সেইসকল ছাত্ৰ ছাত্ৰীৰ মনৰ ভাৱ ল'ব লাগে যে সেইসকল ছাত্ৰ ছাত্ৰীয়ে অসমীয়া মাধ্যমত গণিত কিংবা বিজ্ঞানৰ শিক্ষা লৈ কিবা অসুবিধা পালে নেকি নাইবা বৰ্তমান শিক্ষা লৈ থকাৰ ক্ষেত্ৰত কিবা অসুবিধা পাইছে নেকি তেতিয়াহে আমি বুজিব পাৰিম যে তৃতীয় শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান ইংৰাজীত পঢ়িব লাগে নে অসমীয়াত পঢ়িব লাগে ধন্যবাদ